এইবাৰ আমি বাজেটত ঘোষণা কৰিছো যে অসমৰ 1,00,000 লৰা ছোৱালীক আমি বেংকৰ পৰা কোনো লোন বা গ্যারেন্টি নহোৱাকৈ 2,00,000 টকা কৈ আমি আৰ্থিক সাহায্য আগবঢ়াম স্বাগতম জনাইছো টেকনিকে ডিটেইল আছে আমাৰ আজিৰ ভিডিঅটোলৈ বন্ধুসকল সনিয়োগ আসনিত এক নতুন আপডেট আহি পৰিছে আৰু যিকোনো আসনিৰ আপডেট আপোনালোকে পাই থাকিবলৈ চেনেলটো প্লিজ সাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটোত ক্লিক কৰি অল নটিফিকেশ্যন অন কৰি ল'ব সো ব্লক আমি ভিডিঅটো ষ্টাৰ্ট কৰোঁ সো আপোনালোকে ডাইৰেক্ট মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্বৰ মুখত শুনক গৈ এই নতুন আপডেট হ'ব আজি মই ঘোষণা কৰিব খুজিছো যে অসমৰ 2,00,000 যুৱক যুৱতীক নতুনকৈ স্বাৱলম্বী হ'বৰ কাৰণে উদ্যোগ প্ৰতিষ্ঠা কৰাৰ কাৰণে আমি 2,00,000 টকাকৈ ৰাজসাহায্যৰে তেওঁলোকক আমি উদ্যোগ গঠনৰ দিশত আমি প্ৰেৰণা যোগাম চৰকাৰী চাকৰিও পাব আত্মসংস্থাপনৰ ৰাস্তাও খোল খাব এখন নতুন অসম নিৰ্মাণ হ'ব নতুন ভাৰত নিৰ্মাণ হ'ব তাক মই বিশ্বাস কৰোঁ পুনৰ এবাৰ আপোনালোকক মই ধন্যবাদ জনাইছো আপোনালোকৰ সুখ্যাতিত মই অভিনন্দন জনাইছো প্ৰত্যেকজন ল'ৰা ছোৱালীয়ে মেধাৰ ভিত্তিত নিযুক্তি পাইছে কাৰো এটা কলমো লগা নাই যে মই চাকৰি পাবৰ বাবে কাৰোবাৰ ওচৰত যাব লাগে আজি মই ঘোষণা কৰিব খুজিছো যে অসমৰ 2,00,000 যুৱক যুৱতীক নতুনকৈ স্বাৱলম্বী হ'বৰ কাৰণে উদ্যোগ প্ৰতিষ্ঠা কৰাৰ কাৰণে আমি 2,00,000 টকাকৈ ৰাজসাহায্যৰে তেওঁলোকক আমি উদ্যোগ গঠনৰ দিশত আমি প্ৰেৰণা যোগাম চৰকাৰী চাকৰিও পাব আত্মসংস্থাপনৰ ৰাস্তাও খোল খাব এখন নতুন অসম নিৰ্মাণ হ'ব নতুন ভাৰত নিৰ্মাণ হ'ব তাক মই বিশ্বাস কৰোঁ পুনৰ এবাৰ আপোনালোকক মই ধন্যবাদ জনাইছো আপোনালোকৰ সুখ্যাতিত মই অভিনন্দন জনাইছো প্ৰত্যেকজন ল'ৰা ছোৱালীয়ে মেধাৰ ভিত্তিত নিযুক্তি পাইছে কাৰো এটা কলমো লগা নাই যে মই চাকৰি পাবৰ বাবে কাৰোবাৰ ওচৰত যাব লাগে